এইবার নলবাৰীত ফুটবলৰ ধুমুহা। নলবাৰীৰ কৈঠালকুছি ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি প্ৰতি বছৰে অনুষ্ঠিত হৈ আহিছে দেৱেন্দ্ৰ মহেশ ফুটবল খেল। উত্তৰ ধৰ্মপুৰ আঞ্চলিক ক্ৰীড়া সন্থাৰ উদ্যোগত নলবাৰীৰ কৈঠালকুছি হাইস্কুল খেলপথাৰত আৰম্ভ হৈছে দেৱেন্দ্ৰনাথ বৰ্মন আৰু মহেশ চন্দ্ৰ দাস সোঁৱৰণী প্ৰাইজমানী ফুটবল প্ৰতিযোগিতা। উদ্বোধনী খেলখনত মাখিবাহা ক্ৰীড়া সংঘই উত্তৰ ধৰ্মপুৰ আঞ্চলিক ক্ৰীড়া সন্থাক 2-1 ব্যৱধানত পৰাস্ত কৰে। এই ফুটবল খেলত বিভিন্ন প্ৰান্তৰ ফুটবল দলসমূহে অংশগ্ৰহণ কৰিব। উদ্বোধনী খেলখন পৰিচালনা কৰে জাবেৰ আলী, দণ্ডিধৰ কলিতা, দীপক ৰাজবংশী আৰু ভৱানী প্ৰসাদ শৰ্মাই। খেলখন উদ্বোধন কৰে কৈঠালকুছি হাইস্কুলৰ ভাৰপ্ৰাপ্ত প্ৰধান শিক্ষক বিকাশ বেজবৰুৱাই। এই উদ্বোধনী খেলখন আৰম্ভ হোৱাৰ পূৰ্বে বৃহত্তৰ উত্তৰ ধৰ্মপুৰ অঞ্চলৰ প্ৰায় 30 প্ৰাক্তন খেলুৱৈ আৰু ক্ৰীড়া সংগঠকক উত্তৰ ধৰ্মপুৰ আঞ্চলিক ক্ৰীড়া সন্থাৰ তৰফৰ পৰা ফুলাম গামোচা, এটি স্মাৰক আৰু 100 কৃতজ্ঞতা পত্ৰৰে বিশেষভাৱে সম্বৰ্ধনা জ্ঞাপন কৰে। উত্তৰ ধৰ্মপুৰ আঞ্চলিক ক্ৰীড়া সন্থাৰ উদ্যোগত নৱম বাৰ্ষিক স্বৰ্গীয় দেৱেন্দ্ৰ বৰ্মন আৰু স্বৰ্গীয় মহেশ চন্দ্ৰ দাস সোঁৱৰণী প্ৰাইজমানী ফুটবল প্ৰতিযোগিতাৰ আজি প্ৰথম খেল হৈ গ'ল। আজি প্ৰথম খেল আছিল আমাৰ উত্তৰ ধৰ্মপুৰ আঞ্চলিক ক্ৰীড়া সন্থা আৰু মাখিবাহা আঞ্চলিক ক্ৰীড়া সন্থা দলে ইয়াত প্ৰতিযোগিতা কৰিলে। আৰু এই খেলখনৰ লগে লগে আৰু আমাৰ অহাকালিৰ খেল আছে আমাৰ কামাখ্যা একাদশ হাড়ি ভাঙা, ইয়াৰ লগত খেলিব আমাৰ বিহু ক্ৰীড়া সন্থা দলে। আৰু এই খেলখন আমাৰ আজি 9 হ'ল, খুব সুন্দৰভাৱে চলি আছে। আৰু এই খেলখনৰ যোগেদি আমাৰ উত্তৰ ধৰ্মপুৰ অঞ্চলৰ যিসকল খেলুৱৈ আছে বা আমাৰ সেই খেলুৱৈসকলৰ যিটো উৎসাহ উদ্দীপনা যোগোৱাৰ কাৰণে বা খেলপথাৰত খেলুৱৈসকলক আগবঢ়াই নিয়াৰ চেষ্টা ৰখা হৈছে। এইবাৰ আমাৰ নৱম বাৰ্ষিক এই খেলখনত উত্তৰ ধৰ্মপুৰ অঞ্চলৰ যিসকল প্ৰাক্তন খেলুৱৈ, ক্ৰীড়া সংগঠক, বিশিষ্ট ব্যক্তিসকলক আমাৰ ইয়াত বিশাল আয়োজনেৰে সম্বৰ্ধনা জনোৱা হৈছে। আৰু লগতে আমাৰ ইয়াৰ উপৰিও আমি আমাৰ ওচৰৰে যিসকল আমাৰ নেশ্যনেল খেলুৱৈ আছিল তেখেতসকলকো আমি সম্বৰ্ধনা জনোৱাৰ ব্যৱস্থা কৰা হৈছে। আৰু আমাৰ পৰৱৰ্তী খেল হ'ব আমাৰ টোটেল 10 দলে অংশগ্ৰহণ কৰিছে। আমাৰ 14 ছেপ্টেম্বৰত আমাৰ ফাইনেল খেল অনুষ্ঠিত হ'ব। আৰু আমি ফাইনেল খেলখন হ'ব আমাৰ এই খেলৰ যিসকলে জয়লাভ কৰিব ঠিক তেনেকৈ আমাৰ কাৰ্য বনাই আছে, 14 খেলখন আমাৰ অনুষ্ঠিত হ'ব।